Rahul Gandhiye Rahul Gandhiye jua 5 bochor agote Karnatakor ekhon nirbachoni khobhat eta bishesh jatik loi ohalin montobbo korisile sei montobbor poriprekkhitot Gujarat Bihar Arunachal Pradesh bibhinno sthanot Rahul Gandhir biruddhe criminal defamation case ponjiyon hoisile 5 bochoror protected legal battle or pishot suratar ekhon nyayale rahul gandhi dukhi kharbosto korise aru dubosor karadanda dise pradhanmantri manmohan singor dinot ekhon oddhade khona hoisile je karadanda dileo pon sate hongkhodor potto kharij nohoy tetia rahul gandhi nijei he oddhade khon phali pelai অধ্যাদেখন পাৰি ধোৱাৰ বিৰোধিতা কৰিছিল আৰু পিছত ডক্টৰ মনমোহন সিংহেও সেই অধ্যাদেখন প্ৰত্যাহাৰ কৰিছিল গতিকে জি কৰ্ম ৰাহুল গান্ধী ডাঙৰিয়াই নিজে কৰিছিল সেই কৰ্মৰে ফল তেখেতে আজি পাইছে অৰ্থাৎ যদি সেই বিলখন তেওঁ তেতিয়া পাছ হ'ব দিলেহেতেন আজি হয়তো তেওঁ ডিসকোৱালিফিকেচন নহলহেতেন গতিকে এই গুটেই বিষয়টো কংগ্ৰেছ দলে ইয়াত মই নাভাবো যে আন্দোলন কৰাৰ প্ৰয়োজনীয়তা আছে যদি তেওঁলোকে ৰাহুল গান্ধীক নিৰ্দোষী বুলি ভাবে হাইকোর্ট আৰু সুপ্ৰিম কোর্টত এপিল কৰিব পাৰিব ন্যায়ালয়ৰ ৰাস্তা খোলা আছে দ্বিতীয়তে আমি ৰাজনীতি কৰা মানুহ কেতিয়াবা ভাষণত কিছুমান কথা উলাই যায় আৰু ভাষণটো বহুত ভাবি দিয়া নহয় গতিকে দুই এটা স্লিপ অফ টাঙু হয় সাধাৰণতে আমি কি কৰো যে ভাষণটো শেষ হোৱাৰ পিছত প্ৰেছক মাতি আনি আমি দুখ প্ৰকাশ কৰোঁ বা কথাকেইটা প্ৰত্যাহাৰ কৰোঁ যোৱা 5 বছৰত ৰাহুল গান্ধীয়ে অন্যান্য পিছপৰা জাতিৰ এটা বিশেষ গোষ্ঠীক বা বিশেষ জনগোষ্ঠীক লৈ কৰা মন্তব্য আজিলৈকে তেওঁ প্ৰত্যাহাৰ কৰা নাই বা দুখ প্ৰকাশো কৰা নাই তাৰ পৰা বুজা যায় যে তেওঁৰ এইটো শ্লিপ অফ টাং নাছিল এইটো আজে জানি বুজি বা এইটো আজে ডেলিবাৰেট স্পীচ সেইকাৰণে মই ভাবোঁ যে ইয়াত কোনো বেলেগ কথা একো নাই কিন্তু ৰাহুল গান্ধীৰ নিজৰে সিদ্ধান্ত বা নিজৰে তেওঁৰ এটা কৰ্মই হওক নিজৰে সিদ্ধান্ত হওক গতিকে তাৰ ফল ভাল বা বেয়া তেওঁ ভোগ কৰিছে গতিকে ইয়াত মই নাভাবোঁ যে ইয়াত কিবা ৰাজনীতিৰ সুযোগ আছে নহয় বিজেপিয়ে এতিয়া চক কথাটো হ'ল যে বিজেপিয়ে ভয় কৰে তো বিজেপিয়ে ভয় কৰা নকৰাটো পিছত আহিব আইনখনটো কংগ্ৰেছে বনাইছে নহয় তেতিয়া কংগ্ৰেছে কাক ভয় কৰি আইনখন বনাইছিল কংগ্ৰেছে আইন বনাইছিল যে দুবছৰ বা দুবছৰ ওপৰত কাৰাদণ্ড হ'লে সংসদৰ পদ খাৰিজ হ'ব এখন বিজেপিয়ে বনোৱা নহয় বনাইছিল কংগ্ৰেছে গতিকে কংগ্ৰেছে গম পাব যে কাক ভয় কৰি বনাইছিল